बेशर्म गए। किसने बोला दर का वीडियो बनाने के लिए? मोहन ब्रा यूट्यूब खुलिया तो की कारण खुलिए मोहन ब्रा एजुकेशन दीबले निमित्ते मानुगी नॉलेज दीबले इनफॉर्मेशन दीबले रास्ता फाल दी लई चावले निमित्ते नईले तो एंटरटेनमेंट कारण मोहन यूट्यूब तो खुलिए ना चलाइए हुईले भी यूट्यूबर एक्टिन ब्रा फेक न्यूज बनाओ और व्यूज कारण मिसा मिसी एक्सपोज कर दी जस्ट फॉर एग्जाम्पल एम एम एस वीडियो तो ऊल्से कहले तो सब भी एक्सपोज कर अपनी ला अमाला फूनी ला दीदी ला वीडियो हुई भी इधु निचन एक्सपोज करेंशन राइज करे डोंट बी सो चीप गाइस जस्ट फॉर व्यूज एक्सपोज कर रंग वे दे एक्सपोज करे कहले तो देर इज नो ऑब्जेक्शन तक निजर पर एक्सपोज करे तो वीडियो ही मानु पर एक्सपोज कर दी कहले तो देर इज नाथिंग रंग विथ इट हुईले भी विदाउट प्रूफ विदाउट नोइंग बाय द विक्टिम विक्टिम ब्रा भी ना जानी के ना एक्सपोज करा दो इधु निचना तो इनका एक्सपोज ना करो लगे ना हम निकन किनी का पामना करे से इधु निचना इंसिडेंट हुए से इत्या चंडीगढ़ यूनिवर्सिटी दे ताती सेवन गर्ल्स तो खुसूर करा दम दे वीडियो तो वायरल हो चे मानो एक चुन ब्रा शूट करे ना वायरल हो चुके ना न्यूज रिपोर्टर खान ब्रा एक्सपोज करे से आरो ताखान ब्रा कहे से निजर खुशी करो बोले निमित्ते ट्राई करे से कहे ना কয়ে আছে হইলে বি এইটো ফেক আছে মিছা মিছি আছে হুচা দৈ নিগা আছে একজন মাইকী ব্ৰা তাইলা মোতাগি খুচুৰ কুৰিয়ালা ভিডিঅ'টো শ্বুট কৰি কেনে জেন কৰি দিছে তাই ব্ৰা এনেকা হুতাই ঘূৰি আছে নেকি তো এনেকা কুৰা দেম দে শ্বুট কুৰা দেম দে মাইকী একজন ব্ৰা বাই লৈছে তো এইটো কাৰণে তাইখন ছাছপেক্ট কৰিছে কি এইটো মাইকী ব্ৰা চব মানুহলা এনেকা খুচুৰ কুৰা দেম দে ভিডিঅ' শ্বুট কৰি কেনে লিক কৰি দিছে তো দাদি ইউনিভাৰ্চিটিলা এটা ভিডিঅ'টো ভাইৰেল হৈ যাইছে তো এইটো কাৰণে তাইখন ব্ৰা এইটো তো দাখানলা আছে গৈ কিনা পাপনা কৰি কিনা এইটো এগেইনষ্ট কৰিছে প্ৰটেষ্ট কৰিছে হুইলি বি তাইকে কেতিয়া ৱাৰ্ডেন ব্ৰা মাতি কিনা কোৱেশ্যন ৰাইজ কৰিছে এইটো টাইমতে তাইৰ ব্ৰা কনফিউজ কৰিছে তাইৰ ব্ৰা ভিডিঅ' বি টিকাই দিছে তাইৰ ব্ৰা এইটো তাই নিজৰ লা ভিডিঅ'টো ৱাইৰেল কৰিছে তাই নিজৰ ব্ৰা তাইলা মোতাকে চেণ্ড কৰি দিছে এনেকুৱা কৰি কিনা তাইলা মোতাৰ ব্ৰা ৱাইৰেল কৰি দিছে গৈ কিনা এইটো ওলাই লৈছে হুইলি বি চাম ইউটিউবাৰ্ছ ডাঙৰ ডাঙৰ ইউটিউবাৰ্ছ খান ব্ৰা মিছা মিছি এইটো ওপৰতে এক্সপোজ কৰি আছে নিকেট উইডু এইটো চণ্ডীগড় ইউনিভাৰ্চিটিলা চাবলৈ মন আছে কৰিলেতো ইয়াতে আছে নহ'লেতো লিংক দাঁতি আছে ইয়াতে পৰা ক্লিক কৰি কিনে ডাউনলোড কৰি ল'বি কৈ কিনে স্প্ৰেড কৰি আছে আৰু প্ৰেছ ৰিলিজতে মাইকীখন তো ছুচাইড কৰিবলৈ নিমিত্তে খুচি কৰিবলৈ নিমিত্তে এটেম্প কৰিছে কৈ কিনে ভাইৰেল যাই আছে হ'লে একচুৱেল তো তাইখন এইটো লিক হোৱা ওপৰতে প্ৰটেষ্ট কৰি দেখিছে তো দিন ৰাতি তাইখন চান চলাই কিনে এনেকুৱা প্ৰটেষ্ট কৰাৰ পৰা কোনোবাটো ফেন হৈ যাইছে এইটো নিমিত্তে তাইখন পৰা এম্বুলেঞ্চ পৰা তাইখন তো লৈ যাইছে হস্পিটেল দি লৈ যাইছে আৰু এইটো ওপৰতে প্ৰেছ ৰিলিজখন পৰা কৈ আছে কি খুদকুচি কৰিবলৈ নিমিত্তে তাইখন পৰা এনেকুৱা ট্ৰাই কৰিছে গৈ কিনে এক্সপ'জ কৰি আছে হ'লে বি এইটো টোটেলি ৰং আছে তো মই এইটো ভিডিঅ' বনা দো মোখন চাইছোঁ কৰিলে তো নাগালেণ্ডে ইউটিউবাৰ্ছ খান বেছি আছে আজিকালি কি কি লা ইউটিউবাৰ্ছ আলাগ আলাগ কেটেগৰিজ লা ওলাই আছে হুইলি বি মোখন পৰা এক্সপ'জ কৰিছে কৰিলে তো ৰাইট ৱে দে এক্সপ'জ কৰিব লাগে কি কালদি আছে ৰং ৱে দে কৰি কিনে থাকিলে এইটো এক্সপ'জ কৰিব লাগে নহ'লেতো মানুহ লা ভিডিঅ' মিছা মিছা এক্সপ'জ কৰিব বাহাৰ দি ওলাই দিব উইদাউট প্ৰুফ প্ৰুফ বি নাই একো বি নাজানি ভিডিঅ' বি নাই আৰু মিছা মিছি দে এনেকুৱা কৰি কিনে এইটো তাই আছে কৰি কিনে ফেক ভিডিঅ'টো বনাই কিনে এক্সপ'জ কৰি আছে তো মই ইয়াতে কোৱেশ্যন কৰিবলৈ মন যাওঁ তো আপুনি লা ফুনি আপুনি লা আমা আপুনি লা দিদিখন নিচিনা এইটোখন নিচিনা হেভেন হৈছে কৰিলে আপুনি এইটো নিচিনা এক্সপ'জ কৰিব মই ইয়াতে আপুনি খান কি ক'বলৈ মন যাওঁ তো এইটো নিচিনা এনেকুৱাতো এক্সপ'জ নকৰিলে পাল আছে কেতিয়াবি আপুনি খান এইটো নিচিনা এক্সপ'জ নকৰিবি মানুহ লা লাইফতে নাখেলিবি মানুহ লা লাইফ লাইফ বেয়া নাপানাই দিবি মানুহ কি খুন নোলাই না মৰাই দি কোৱাতো এইটো কি কয় তো মৰুম ব্ৰা আপুনি খান এইটো নিচিনা এক্সপ'জ নকৰিবি দেই কৈ কিনে আপুনি খান কি শ্বৰ্ট ইনফৰ্মেশ্যন লওঁ দে এইটো জানাই দি আছে টিল দেন ষ্টে চেফ এণ্ড টেক কেয়াৰ চি ইউ ইন নেক্সট ভিডিঅ'